প্ৰিয় শিৱৰ পিতৃবৰ, আমি দুজন সুখী হলে আপুনি অসুখী হোৱাৰ কাৰণ ক'ত ছাৰ? সুধিব খোজো মই পৃথিৱীৰ সমস্ত প্ৰেমিকবোৰৰ হৈ প্ৰতিগৰাকী পিতৃকে। এই ধুনীয়া ছোৱালীবোৰৰ পিতৃবৰ সদায় আতংকৰ কাৰণ হৈ পৰে আমাৰ দৰে ইনকাম টেক্স পে' নকৰা প্ৰেমিকবোৰৰ বাবে। আপোনালোকৰ মৰমৰ তনেসকলৰ বাবে আমি কৰা নাই কি? নিপনে লোকৰ ঘৰলৈ গৈ গৈ জীৱন বীমাৰ পলিচি বিক্ৰী কৰিছে, হাচানে ঋণ লৈ নিজেই গাড়ী চলাইছে, মানসে ক্ষুদ্ৰ ব্যৱসায়েৰে স্বাৱলম্বী হ'ব খুজিছে। কিন্তু আপোনালোকে আমাক উৎসাহিত কৰাৰ সলনি আমাৰ স্বাৱলম্বী হোৱাৰ সংগ্ৰামকো ভেঙুচালি কৰিছে। তুমি জানানে আমাৰ মনালী ছাৰ এযোৰ ড্ৰেছৰ দাম কিমান? মোৰ ছোৱালী বিয়া পাতে। দুখ লাগে মহাশয়, আপোনালোকৰ বাবে দুখ লাগে। আপোনালোকে শ্ৰেণীত নীতি শিক্ষা দিয়ে, সভাত সাম্যবাদী ফাখনৰ ফুল জাৰি মাৰে, কাকত আলোচনীত আপোনালোকেই ডাঙৰ ডাঙৰ প্ৰবন্ধ লিখে, কৰ্ম সংস্কৃতি আৰু যুৱ সমাজ এই যিমানেই দুঃস্বপ্ন, কিন্তু আপোনালোকেই আমাক দৌৰাই দিয়ে টকাৰ প্ৰতিযোগিতাত। দৌৰা যেনেকৈ নহওক, টকা নহ'লে চব মিছা। মহাশয়, আমি প্ৰেমিক মানুহ, প্ৰেমিক মানুহৰ সমস্যা অনেক, প্ৰেমৰ শক্তিও অনেক। মহাশয়, মেহনত কৰিছোঁ আমি, চোৰ কৰা নাই, ডকাইতি কৰা নাই, কৰা নাই ৰক্তপাত, ধৰ্ষণ, লুণ্ঠন বা অপহৰণ। হয় মহাশয়, আপোনাকে সুধিছোঁ, আমি দুজন সুখী হলে আপুনি অসুখী হোৱাৰ কাৰণ ক'ত? কাৰণ আপোনাৰ এটা সিদ্ধান্তই সকলোবোৰ সেউজীয়া কৰি ৰাখিব পাৰে মহাশয়।